নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ চ' বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ বাবে এই ভিডিঅ'টিত পঁচিছটা গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ লৈ আহিছোঁ আছাম পুলিচৰ এ বি আৰু ইউ বিৰ কাৰণে চ' বন্ধু বান্ধৱীসকল আছাম পুলিচৰ এ বি আৰু ইউ বিত আহি থকা কেইটামান প্ৰেভিয়েছ বা জি কে কুৱেশ্যন আলোচনা কৰিম যিকেইটা কুৱেশ্যন বৰ্তমান আগন্তুক পৰীক্ষাৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'ব চ' বন্ধু বান্ধৱীসকল ভিডিঅ'টিৰ সকলোখিনি তথ্য গম পাব চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰিব লগতে বন্ধু বান্ধৱীলৈ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব চ' বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টো পলম নকৰোঁ বোলো আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ ছ' প্ৰথমটো কুৱেশ্যন আছে সাহিত্য অকাডেমী পুৰস্কাৰ পোৱা প্ৰথম উপন্যাস কোনখন চ' এটা চব আপোনালোকৰ চাৰিটা অপশ্যন দিয়া থাকিব আৰু তাৰ ভিতৰত এটা আপোনালোকে বাছি উলিয়াব লাগে ছ' এতিয়া এই কুৱেশ্যনটো চাৰিটা অপশ্যন আছে ৰাম নৱমী য়াৰুইংগম ভানুমতি আৰু মৃত্যুঞ্জয় ছ' এই চাৰিটাৰ ভিতৰতে শুদ্ধটো হ'ল অপশ্যন নম্বৰ খ য়াৰুংগম য়াৰুইংগম হৈছিলে সাহিত্য অকাডেমী পুৰস্কাৰ পোৱা প্ৰথমখন উপন্যাস নেক্সট তাৰপিছতে দুই নম্বৰ কুৱেশ্যনটো আছিলে কোনজন অসমীয়াক ঐতিহাসিক ঔপন্যাসিক বুলি জনা যায় এটা চাৰিজন ব্যক্তিৰ নাম দিয়া আছে ৰজনীকান্ত বৰদলৈ যতীনৰ দুৱাৰা পদ্মনাথ গোহাঁই লক্ষ্মীধৰ শৰ্মা এই চাৰিজনৰ ভিতৰত শুদ্ধৰ্তটো আছিল ৰজনীকান্ত বৰদলৈ অপশ্যন নম্বৰ ক হ'ব শুদ্ধৰত ৰজনীকান্ত বৰদলৈ ৰজনীকান্ত বৰদলৈক ঐতিহাসিক ঔপন্যাসিক বুলি জনা যায় তাৰপিছতে কুৱেশ্যন নম্বৰ থ্ৰীটো আছে নতুন আঞ্চলিক ৰাজনৈতিক দল অসম গণ পৰিষদ যাক চমুকৈ কোৱা হয় অগপ কিমান চনত গঠন হৈছিল এটা চাৰিটা অপশ্যন আপোনালোকক দিয়া আছে আপোনালোকে নিশ্চয় দেখে পাইছে স্ক্ৰীণত চ' এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অৰ্থটো হৈছে অপশ্যন নম্বৰ গটো ঊনৈছশ পঁচাশী চনত ঊনৈছশ পঁচাশী চনত অগপ অৰ্থাৎ অসম গণ পৰিষদ দলটো গঠন হৈছিল নেক্সট কুৱেশ্যন চাৰি নম্বৰ আছে চাৰি নম্বৰ কুৱেশ্যনটো হ'ল বিধানসভাৰ অধ্যক্ষক কোনে নিযুক্তি দিয়ে যিজন আমাৰ বিধানসভাৰ অৰ্থাৎ ইলেকশ্যনৰ যিজন অধ্যক্ষ হয় তেওঁক কোনে নিযুক্তি দিয়ে ইয়াৰ চাৰিটা আছে অপশ্যন মন্ত্ৰীসকলে বিধায়কসকলে জনতাই প্ৰধানমন্ত্ৰীয়ে আৰু এইকেইটাৰ ভিতৰতে শুদ্ধটো হ'ল অপশ্যন নম্বৰ খ বিধায়কসকলে বিধানসভাৰ অধ্যক্ষক নিযুক্তি দিয়ে নেক্সট কুৱেশ্যন আছে পাঁচ নম্বৰত উমানন্দৰ মন্দিৰ কোনে নিৰ্মাণ কৰাইছিল ছ' এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আপোনালোকক সকলোৱে নিশ্চয় জানেও আৰু ইয়াৰ ভিতৰত অপশ্যনকেইটা হৈছে গদাধৰ সিংহ জয়ধৰ সিংহ ৰুদ্ৰসিংহ চন্দ্ৰকান্ত সিংহ চ' এই চাৰিজনৰ ভিতৰত শুদ্ধটো হ'ল অপশ্যন নম্বৰ ক গদাধৰ সিংহই উমানন্দ মন্দিৰটো নিৰ্মাণ কৰাইছিল তাৰপিছতে ছয় নম্বৰ কুৱেশ্যনটো আছে লতা কটা ৰণ কাৰ দিনত হৈছিল ছ' অপশ্যন আছে জয়ধ সিংহ চক্ৰধৰ সিংহ ৰাজেশ্বৰ সিংহ প্ৰমত্ব সিংহ চ' এই চাৰিজনৰ ভিতৰতে শুদ্ধ অৰ্টটো আছিল অপশ্যন নম্বৰ গ ৰাজেশ্বৰ সিংহ দিনত লতা কটা ৰণ অনুষ্ঠিত হৈছিল বা লতা কটা ৰণটো হৈছিল তাৰপিছত কুৱেশ্যনটো আছে সাত নম্বৰ মহাবীৰ আলেকজেণ্ডাৰ কোন দেশৰ ৰজা আছিল এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইতিহাসৰ ফালৰ পৰা চ' অপশ্যন আছে ইজিপ্ত ভাৰত গ্ৰীচ আৰু ইংলেণ্ড এই চাৰিখন দেশৰ ভিতৰত শুদ্ধ দেশৰ নাম হ'ল গ্ৰীছ গ্ৰীজ দেশৰ ৰজা আছিল মহাবীৰ আলেকজেণ্ডাৰ নেক্সট কুৱেশ্যন আছে আঠ নম্বৰত আঠ নম্বৰ কুৱেশ্যনটো হ'ল চিপাহী বিদ্ৰোহৰ নেতৃত্ব দিয়া ভাৰতীয় মহিলাগৰাকী কোন আছিল অপশ্যন আছে ৰাণী লক্ষ্মীবাই কনকলতা সতী মূলা গভৰু এই চাৰিগৰাকী মহিলাৰ ভিতৰত শুদ্ধ মহিলাগৰাকীৰ নাম হৈছে ৰাণী লক্ষ্মীবাই অপশ্যন নম্বৰ কটো শুদ্ধ হ'ব ৰাণী লক্ষ্মীবাই চিপাহী বিদ্ৰোহৰ নেতৃত্ব দিয়া ভাৰতীয় প্ৰথমগৰাকী মহিলা তাৰপিছতে ন নম্বৰ কুৱেশ্যনটো যিটো আছে সেইটো হৈছে উচ্চতম ন্যায়ালয়ত মুখ্য ন্যায়াধীশৰ উপৰিও সৰ্বাধিক কিমানজন বিচাৰক থাকে অপশ্যন এ পাঁচজন অপশ্যন খ এঘাৰজন অপশ্যন গ সোতৰজন অপশ্যন ঘ হৈছে চৌবিছজন ছ' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ সোতৰজন থাকে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ উপৰিও বিচাৰক তাৰপিছত দহ নম্বৰ কুৱেশ্যনটো আছে অসমত প্ৰথমখন অকংগ্ৰেছী চৰকাৰ কেতিয়া গঠন কৰা হৈছিল ছ' আপোনালোকে অপশ্যন দেখা পাইছে স্ক্ৰীণত আৰু এটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল অপশ্যন নম্বৰ শটো ঊনৈছশ আঠসত্তৰ চনত অসমত প্ৰথমখন অকংগ্ৰেছী চৰকাৰ গঠন হৈছিল নেক্সট কুৱেশ্যন আছে এঘাৰ নম্বৰত শ্ৰীমন্ত শংকৰদেৱে কোনগৰাকী কবিক অপ্ৰমাদী কবি বুলি অভিহিত কৰে অপশ্যনকেইটা দিয়া আছে মাধৱ কন্দলী অনন্ত কন্দলী মাধৱদেৱ হেম সৰস্বতী এই চাৰিজনৰ ভিতৰত অপ্ৰমাদী বুলি কবি বুলি কোৱা ব্যক্তিগৰাকী আছিল মাধৱ কন্দলীক মাধৱ কন্দলীক শ্ৰীমন্ত শংকৰদেৱে অপ্ৰমাদী কবি বুলি অভিহিত কৰিছিলে নেক্সট কুৱেশ্যন আছে বাৰ নম্বৰত কোনজন মহাপুৰুষে অংকীয়া নাটৰ সৃষ্টি কৰিছিল এইটো অতি সহজ কুৱেশ্যন সকলোৱে জানে অপশ্যন আছে মাধৱ কন্দলী অনন্ত কন্দলী শংকৰদেৱ মাধৱদেৱ চ' এইটো কুৱেশ্যন ইজি হয় গতিকে উত্তৰটো হ'ব অপশ্যন নম্বৰ গ শংকৰদেৱে অংকীয়া নাটৰ পোনপ্ৰথমতে সৃষ্টি কৰিছিল তাৰপিছত আছে তেৰ নম্বৰ কুৱেশ্যনটো কাছাউলী কোন ৰাজ্যত অৱস্থিত ছ' অপশ্যন আছে পশ্চিমবংগ বিহাৰ তামিলনাডু হিমাচল প্ৰদেশ চ' ইয়াৰ উত্তৰটো হ'ল অপশ্যন নম্বৰ ঘটো হিমাচল প্ৰদেশত কাছাৱলী অৱস্থিত তাৰ পিছত কুৱেশ্যনটো আছে চৈধ্য নম্বৰত কাকাৰাপাৰ প্ৰকল্প কোনখন নদীৰ পাৰত অৱস্থিত গংগা তাপ্তি গোদাৱৰী নৰ্মদা কাকাৰাপাৰা প্ৰকল্প আছে তাপ্তি নদীৰ ওপৰত অপশ্যন নম্বৰ খটো হ'ব শুদ্ধতৰ তাৰপিছত কুৱেশ্যনকেইটা আছে পোন্ধৰ নম্বৰত অসমৰ চাহ ৰাজধানী বুলি কোনখন ঠাইক কোৱা হয় ছ' অপশ্যন আছে ডিব্ৰুগড় শিৱসাগৰ যোৰহাট গোলাঘাট চ' এইটো ইজি কুৱেশ্যন হয় চাহ ৰাজধানী কোনখন জিলা বা ঠাইত কোৱা হয় এইটো হ'ব অপশ্যন নম্বৰ গ যোৰহাট তাৰপিছত আছে ষোল্ল নম্বৰ প্ৰশ্নটো পবিতৰা অভয়াৰণ্য কোনখন জিলাত অৱস্থিত ছ' অপশ্যন আছে ডেৰগাঁও মৰিগাঁও নগাঁও কাৰ্বি আংলং আৰু এইকেইখন জিলাৰ ভিতৰতে শুদ্ধ উত্তৰ হ'ল মৰিগাঁও অপশ্যন নম্বৰ খ হৈছে মৰিগাঁও পবিতৰা অভয়াৰণ্য মৰিগাঁও জিলাত অৱস্থিত নেক্সট কুৱেশ্যন আছে সোতৰ নম্বৰত কোন সাগৰত হিম পাচিৰ দেখা যায় ছ' আমাক চাৰিখন সাগৰ দিয়া আছে আৰু এই চাৰিখন ভিতৰতে আমাৰ শুদ্ধতটো হ'ব আৰৱ সাগৰ আৰৱ সাগৰত হিম পাচিৰ দেখা যায় তাৰপিছত কুৱেশ্যনটো আছে ওঠৰ নম্বৰ নীল নদী দান বুলি কাক কোৱা হয় অপশ্যন আছে ভূটান ইজিপ্ত জাপান ভাৰত নীল নদী দান বুলি ইজিপ্তক কোৱা হয় অপশ্যন নম্বৰ খটো হ'ব শুদ্ধতৰ তাৰপিছত কুৱেশ্যনটো আছে ঊনৈছ নম্বৰত কোনজন ৰজাই কোঁচ ৰাজ্য প্ৰতিষ্ঠা কৰিছিল অপশ্যন আছে বিশ্বসিংহ বীৰপাল নৰনাৰায়ণ পুষ্যবৰ্মন আৰু এইকেইজনৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ ক বিশ্বসিংহ ৰজাই কোচ ৰাজ্য প্ৰতিষ্ঠা কৰিছিল বিশ নম্বৰ প্ৰশ্নটো আছে অসমৰ কোনে বিখ্যাত দাণ্ডী যাত্ৰাত ভাগ লৈছিল আমাৰ অসমৰ এজন বিখ্যাত ব্যক্তি যিগৰাকী মহাত্মা গান্ধীৰ লগত দাণ্ডী যাত্ৰাত ভাগ লৈছিল তেওঁৰ নামটো অপশ্যন আছে তৰুণৰাম ফুকন নবীন চন্দ্ৰ বৰদলৈ লীলাধৰ বৰুৱা কুলধৰ চলিহা আৰু এইকেইজনৰ ভিতৰতে শুদ্ধ উত্তৰজন হ'ল লীলাধৰ বৰুৱা লীলাধৰ বৰুৱাই দাণ্ডিজাত্ৰাত ভাগ লৈছিল একৈছ নম্বৰ কুৱেশ্যনটো আছে আকবৰে হিমুক যুদ্ধত পৰাজিত কৰা ঠাইখনৰ নাম কি অপশ্যন আছে পানীপথ হলধিঘাট শৰাইঘাট এটাও নহয় ছ' এইটো কুৱেশ্যনৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ক পানীপথ পানীপথ ঠাই আছিল য'ত যিখন ঠাইত আকবৰে হিমুক যুদ্ধত পৰাজিত কৰিছিল তাৰপিছত আছে বাইছ নম্বৰ কুৱেশ্যনটো কোনজন মোগল সম্ৰাটৰ ৰাজত্ব কালত মোগল সম্ৰাটৰ সোণালী যুগ বুলি কোৱা হয় ইয়াত চাৰিজন ব্যক্তিৰ ৰজা দি আছে তাৰ শুদ্ধটোতো হ'ল অপশ্যন নম্বৰ গাহজাহান শ্বাহজাহানৰ দিনটো ৰাজত্ব কালৰ কালটো সোণালী যুগ বুলি কোৱা হয় তাৰপিছত কুৱেনটো কুৱেশ্যনটো আছে তেইছ নম্বৰত কুৱেশ্যনটো হ'ল লেতেৰাইট মিট্টিকা অঞ্চলত কোন শস্যৰ খেতি ভাল হয় চ' আমাৰ অপশ্যন আছে ধান কাজু বাদাম কুঁহিয়াৰ মৰাপাট চ' লেতেৰাই যিটো মিট্টিকা হয় সেই অঞ্চলত কাজু বাদামৰ খেতিটো অতিকৈ বেছি ভাল হয় চ' অপশ্যন নম্বৰ ইয়াত খটো শুদ্ধতৰ হ'ব তাৰপিছত কুৱেশ্যনটো আছে চৌবিছ নম্বৰত যি স্থানত নদীৰ সৃষ্টি হয় তাক কি বোলে ছ' এইটো সকলোৱে জানে ইয়াতে আছে অপশ্যন নাম্বাৰ নদীৰ মোহনা নদীৰ উৎস নদীৰ উপত্যকা আৰু এটাও নহয় ছ' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ শটো নদীৰ উৎস ছ' আজিৰ ভিডিঅ'টোৰ শেষৰটো প্ৰশ্ন আছে পঁচিছ নম্বৰত প্ৰশ্নটো হ'ল প্ৰথম অসমীয়া ৰহস্যধৰ্মী ছবি কোনখন চ' আমাক অপশ্যন দি দিছে ডাক্তৰ বেজবৰুৱা ৰঙা পুলিচ পিয়লি ফুকন এৰাবাটৰ সুৰ ছ' এই চাৰিখন ছবিৰ ভিতৰত প্ৰথম অসমীয়া ৰহস্যধৰ্মীৰ ছবিখন হৈছে ডাক্তৰ বেজবৰুৱা ছ' বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টিত আছাম পুলিচৰ এ বি আৰু ইউ বিৰ কাৰণে ট'টেল পঁচিছটা কুৱেশ্যন আলোচনা কৰিলোঁ যিকেইটা কুৱেশ্যন আগন্তুক পৰীক্ষাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ হ'ব চ' বন্ধু বান্ধৱীসকল ইয়াৰ পিছতো আমি আৰু বহুতো গুৰুত্বপূৰ্ণ কুৱেশ্যন লৈ আহিম যাৰ বাবে এখন বুক আনিছোঁ যিখন বুকত আপোনালোকৰ আছাম পুলিচৰ এ বি আৰু ইউ বি সম্পূৰ্ণ ছিলেবাছৰ ওপৰত প্ৰিপেয়াৰচন কৰাটো হ'ব চ' বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় মই কমেণ্ট কৰি জনাব যদি কিবা সুধিব লগা আছে কমেণ্ট কৰক মই নিশ্চয় উত্তৰ দিবলৈ চেষ্টা কৰিম চ' বন্ধু বান্ধৱীসকল ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক কাৰণ আপোনালোকৰ বন্ধু বান্ধৱীয়ে এই ভিডিঅ'টো অতি উৎসাহিত হ'ব তাৰ উপৰি যদি আমাৰ চেনেল প্ৰথমবাৰ ভিজিট কৰিছে তেনে চেনেল ছাবস্ক্ৰাইব কৰি কাষতে অহা ঘণ্টা বেলটো বজাই ৰাখিব যাতে আমি দিয়া প্ৰত্যেকটো ভিডিঅ'ৰ ন'টিফিকেশ্যন সকলোকে আগত আপোনালোকে দেখিবলৈ পায় চ' বন্ধু বান্ধৱীসকল আজিৰে ভিতৰত ইমানেই ধন্যবাদ জয় অসম জয় পুলিচ